to my heart, baby. ব্ল্যাকমেইলিঙৰ ৰাজনীতি বা তেওঁলোকৰ সাম্প্ৰদায়িকতাৰ ৰাজনীতিৰ কথা সকলোৱে জানে। এতিয়া তেওঁলোকৰ যিটো অপশাসন, কুশাসন আৰু তেওঁলোকে যেনেকৈ মানুহক অত্যাচাৰ কৰিছে, তাৰ পিছত দেখিছে যে তেওঁলোকে তেওঁলোকৰ লগত থাকিব বুলি ভবা মানুহ সদায়তো আৰু তেওঁলোকে ধৰ্মীয় উন্মাদনা সৃষ্টি কৰি মানুহৰ পৰা ভোট ল'ব নোৱাৰে। মানুহে যুক্তিৰে চিন্তা কৰি চাইছে, মানুহে তেওঁলোকৰ নিজৰ জীৱন জীৱিকাৰ কথা তেওঁলোকে মনলৈ আহিছে, তেওঁলোকৰ সংস্থাপনৰ কথা যেতিয়া আহিছে দেখিছে চাৰিওফালে অন্যায়। এনেকুৱা এটা সময়ত যিহেতু তেওঁলোকৰ লগত তেওঁলোকে ভাবি থকা তেওঁলোকৰ ভোট বেংক যিহেতু লগত নাই বুলি উপলব্ধি কৰিছে, এতিয়া তেওঁলোকে এই মুছলমানসকলক লক্ষ্য কৰি লৈছে। নাগৰিকত্ব সংশোধনী আইন কাখন বলবৎ হ'লে অবৈধ বিদেশীৰ বোজা, 43 বছৰ বিদেশীৰ বোজা অসমে পাব, আৰু তাৰ লগে লগে অসমৰ বাহিৰত যিসকল আছে, যিসকলে সেই ৰাজ্যসমূহত নাগৰিকত্ব নিদিয়ে, তেওঁলোকো অসমলৈ আহি নাগৰিকত্ব ল'ব। সেই কথাটোৰ স্পষ্ট প্ৰমাণ কিৰণ ৰিজিজুৰ যিটো বক্তব্য তাত স্পষ্ট ৰূপত প্ৰমাণিত হৈছে। কিৰণ ৰিজিজুৱে অসমৰ মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰাৰ কথা কৈছে। 500,000 চাকমাক যিহেতু অৰুণাচলত তেওঁলোকে নাগৰিকত্ব নিদিয়ে, তেওঁলোক ইয়ালৈ আহিব, ইয়ালৈ সংস্থাপন দিয়াৰ কথা আলোচনা বিলোচনা হৈছে। আৰু হিমন্ত বিশ্ব শৰ্মায়ো নিজৰ ৰাজনৈতিক ভৱিষ্যত সুৰক্ষিত কৰাৰ স্বাৰ্থত অবৈধ বিদেশী বুজা ল'বৰ কাৰণে অসমক বিদেশীৰ ডাষ্টবিন বা বিদেশীৰ চৰণীয়া পথাৰ কৰিবৰ কাৰণে সকলো জাতিটোক জাতীয় সকলো কথা জলাঞ্জলি দি তেওঁ এই কথা স্বীকাৰ কৰিছে। এতিয়া এই কথাটো যেতিয়া ৰাজহুৱা হ'ল, ৰাজহুৱা হোৱাৰ লগে লগে যিহেতু এতিয়া নিৰ্বাচনৰ সময়, ইতিমধ্যে কা এটা নিৰ্বাচনী বিষয় হিচাপে উজনি অসমত পৰিগণিত হোৱা দেখিবলৈ পাইছে। সেইকাৰণে তেওঁ মিছা কথা কৈ চলে বলে কৌশলে এই বিষয়টোৰ পৰা আঁতৰিব খুজিছে। মই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰত্যাহ্বান জনাইছোঁ, যদিহে কথাটো কিৰণ ৰিজিজুৱে কোৱা নাই, তেওঁৰ পৰা স্পষ্টীকৰণ লৈ দেখুৱাওক। স্পষ্টীকৰণ, ৰাজহুৱা স্পষ্টীকৰণ কিৰণ ৰিজিজুৰ পৰা অসমৰ মুখ্যমন্ত্ৰীয়ে লৈ এইটো পাব্লিকলি অসমৰ সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰক। ইতিমধ্যে মই কৈছোঁ যে উজনি অসমত জনতাৰ যিটো চুনামি, এই চুনামিত ইতিমধ্যে বিজেপিক তছ নছ হোৱা আমি সকলোৱে দেখিছোঁ। আৰু 4 তাৰিখলৈ অপেক্ষা কৰক, 4 তাৰিখে সকলো ৰাইজে দেখিব যে বিজেপিৰ যি অহংকাৰ, বিজেপিৰ যিটো সাম্প্ৰদায়িক ৰাজনীতি, হিমন্ত বিশ্ব শৰ্মাৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ, এইবোৰৰ বিৰুদ্ধে মানুহে অতি শক্তিশালীভাৱে অৱস্থান কৰি তেওঁলোকে ভোটদান কৰিছে।